আমি আজি আপোনালোকক এটা বস্তু দেখাবলৈ বিচাৰিছোঁ। কেয়া হ'ল পকা মিঠৈ কেনেদৰে বনায়। পকা মিঠৈ বনাবৰ কাৰণে প্ৰকৃততে গুৰবিলাক কেনেকৈ গুৰ, আমি এইফালে গুৰ বুলি কওঁ, কোনো কোনো জেগাত মিঠৈ বুলি কয়, সেই গুৰ কেনেকৈ পাক কৰে। আৰু এনেদৰে আমাৰ জেউৰী বিলনীয়াসকলে গুৰ পাক কৰিছে আৰু এই গুৰ পাক কৰা দৃশ্য আমি আপোনালোকক দেখাই আছোঁ। আৰু সিফালে আমাৰ সিদ্ধ প্ৰসাদৰ কাৰণে সিফালে ব্যৱস্থা চলি আছে। আজি যিহেতু আমাৰ ভাওনাৰ নাট সামৰণি আছে আৰু গতিকে এতিয়া অলপ সময়ৰ পিছতে এই গুৰ কেনেদৰে প্ৰস্তুত হৈ গুৰৰ পৰা কেনেকৈ পকা মিঠৈ হ'ব আপোনালোকক দেখাই আছোঁ। আমি সুধিছোঁ তেখেতসকলক যে গুৰ কিমান পাক কৰিলে হয়। তেওঁলোকে কৈছে যে গুৰটো অলপ পনীয়া টাইপৰ হ'বগৈ লাগে, মানে ওপৰলৈ দাঙি দিলে চাওঁ, এপাক দাঙি দেখাই দিছোঁ নাপায়, এনেকৈ পৰিলে টপ টপ টপটপকৈ পৰিব লাগিব আৰু এনেকৈ টপ টপকৈ পৰাৰ লগে লগেই এই গুৰখিনি ইয়াৰ পৰা নমাব। আৰু আপোনালোকে দেখিবলৈ পাইছে এই গুৰখিনি শুকান পিঠাগুড়িত ঢালি দিয়া হৈছে। পিঠাগুড়িখিনি শুকান আৰু শুকান পিঠাগুড়িত গুৰখিনি ঢালি দিয়া হৈছে এনেদৰে। আৰু ঢালি দিয়াৰ পিছতেই এতিয়া এনেদৰে মিলাই দিয়া যাব আৰু এনেদৰে মিলাই থাকিব। ইয়াৰ লগত শুকান পিঠাগুড়ি ঢালি থাকিব, ঢালি ঢালি এটা সময়ত ইয়াক হাতেৰে মুঠিয়াব পৰা ব্যৱস্থা এটা হ'বগৈ। যিসকলে এনেদৰে পকা মিঠৈ বনাই খোৱা নাই তেখেতসকলক আমি কৈ আছোঁ যে কেনেদৰে বনায় আপোনালোকে পাক চাই লওক। আমাৰ দুজন দেউৰীয়ে ধুনীয়াকৈ তেওঁলোকে মিহলাই থকা দেখা গৈছে আৰু তেওঁলোকে এই গুৰখিনিৰ পাগৰ কথা আছে যিহেতু এই পাগ তেওঁলোকে সম্পূৰ্ণৰূপে নিজে নিৰ্ধাৰিত কৰিব কিমান পাগ হ'লে মানে কেনেদৰে টাইট হ'ব মিঠৈবোৰ। এনেকৈ বেছি ঢিলা হৈ থকাৰ বাবে ইয়াত আকৌ শুকান পিঠাগুড়ি ইয়াত এড কৰি দিয়া হৈছে আৰু শুকান পিঠাগুড়ি এড কৰাৰ পিছত আকৌ সম্পূৰ্ণ আকৌ এনেকৈ মিলাই থাকিব। ইয়াৰ পিছত যেতিয়া হাতেৰে খামুচিয়াই খামুচিয়াই যেতিয়া লাডু কৰিব পৰা ব্যৱস্থা হ'বগৈ তেতিয়া ইয়াক ৰখা হ'ব। মই আপোনালোকক বনোৱাৰ পিছত এটা দেখাই আছোঁ। আৰু ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী হ'ল এনেদৰে এনেদৰে সকলোৱে বহি আই মাতৃসকলে সুন্দৰভাৱে মুখত গামোচা বান্ধি যাতে এই মাস্কৰ ব্যৱস্থাটো আমাৰ ইয়াতো বহুদিনৰ আগৰ পৰাই আছে যিহেতু আমাৰ ইয়াত বুলিয়ে নহয় অসম শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰত্যেকটো অনুষ্ঠানৰ কাৰ্যসূচীবিলাকতে এনেধৰণে মুখত গামোচা বান্ধি যিহেতু মানে নিজৰ যাতে কোনো কাৰণতে শ্বাস প্ৰশ্বাস ইয়াত নালাগে খাদ্য সামগ্ৰীত, ঠিক এনেদৰে সুন্দৰভাৱে এই বস্তুবিলাক ভকতত লাগিবৰ অৰ্থে আপ্যায়নৰ কাৰণে বনোৱা যায়। এই আপোনালোকক মই ইয়াৰ পৰৱৰ্তী অনুষ্ঠানটো ইয়াত দেখাই দিলোঁ, দেখিলে কেনেকৈ কেনেদৰে পকা মিঠৈ হয় আৰু খাই নিশ্চয় আপোনালোকে ভাল পায়। ছাবস্ক্রাইব কৰিব, আপোনালোকক ভৱিষ্যতে এবাৰ খোৱাবলৈ চেষ্টা কৰিম।